হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক নিশ্চয় কুশলে আছে। আমি একেদিন যিহেতু মানুহৰ শৰীৰৰ 7টা চক্ৰৰ বিষয়ে আলোচনা কৰি আছিলোঁ। আগৰ ভিডিঅ'ত মূলাধাৰ চক্ৰ বা ৰুট চক্ৰ, স্বাধিষ্ঠান চক্ৰ বা চেক্ৰেল চক্ৰ, মণিপুৰ চক্ৰ বা সোলাৰ প্লেক্সাছ চক্ৰ, অনাহত চক্ৰ বা হাৰ্ট চক্ৰ আৰু বিশুদ্ধ চক্ৰ বা থ্ৰোট চক্ৰৰ বিষয়ে আলোচনা কৰা হৈ গৈছে। আজি আমি আলোচনা কৰিম আমাৰ আজ্ঞা চক্ৰ বা থাৰ্ড আই চক্ৰৰ বিষয়ে। আজ্ঞা চক্ৰ বা থাৰ্ড আই চক্ৰ ক'ত আছে? আমাৰ কপালৰ 2 চেলাউৰিৰ মাজৰ যিটো অংশ, সেই অংশটোতে থাৰ্ড আই চক্ৰ বা আজ্ঞা চক্ৰ আছে, যিটোক তৃতীয় নেত্ৰ বুলিও কোৱা হয়। প্ৰতিটো চক্ৰতে যিহেতু পদুম ফুলৰ নিচিনা ফুলি থকা, মেল খাই থকা পাহি আছিল, এই আজ্ঞা চক্ৰটো পাহি আছে আৰু সেই পাহি হৈছে কেৱল মাত্ৰ 2টা। আৰু এই 2টা পাহিত হ আৰু ক্ষয় এই 2টা বৰ্ণ আছে। এই থাৰ্ড আই চক্ৰটোৰ যিটো মাজভাগ, সেই মাজভাগত ত্ৰিকোণ মণ্ডল আছে। ইয়াৰ 3টা কোণত 3জন দেৱতা আছে, ব্ৰহ্মা, বিষ্ণু আৰু শিৱ। প্ৰতিটো চক্ৰত থকাৰ দৰে এই থাৰ্ড আই চক্ৰৰো উপাদান, ৰং, ধনাত্মক ভাৱনা, ঋণাত্মক ভাৱনা, বীজ মন্ত্ৰ, অধিপতি দেৱতা, কাৰ্য ইত্যাদিবোৰ আছে। আজি আমি থাৰ্ড আই চক্ৰৰ এই প্ৰতিটো বিষয়ৰ ওপৰতে আমি জানিবলৈ চেষ্টা কৰিম। থাৰ্ড আই চক্ৰৰ যি বৰণ, সেই বৰণ হৈছে সম্পূৰ্ণ গাঢ় নীলা আৰু ইয়াৰ যি উপাদান, সেই উপাদান হৈছে আকাশ। থাৰ্ড আই চক্ৰৰ ধনাত্মক যি ভাৱনা, সেই ভাৱনা হৈছে জাগ্ৰতা আৰু যি ঋণাত্মক ভাৱনা, সেই ভাৱনা হৈছে খং। থাৰ্ড আই চক্ৰৰ যি অধিপতি দেৱতা, সেই অধিপতি দেৱতা হৈছে শিৱ আৰু যি বীজ মন্ত্ৰ, সেই বীজ মন্ত্ৰটো হৈছে ওম। এই চক্ৰটো 35 বছৰ বয়সৰ পৰা 42 বছৰ বয়সৰ ভিতৰত বিকশিত হয়। এতিয়া জানো আহক, এই থাৰ্ড আই চক্ৰটো যদি এক্টিভ থাকে তেন্তে ইয়াৰ প্ৰভাৱ কেনেকৈ পৰে। যদি এই চক্ৰটো এক্টিভ থাকে তেন্তে পাষ্ট, ফিউচাৰ আৰু প্ৰেজেণ্টৰ সকলো বিষয়ৰ ওপৰত জানিবলৈ সক্ষম হয়। এই থাৰ্ড আই চক্ৰটোৰ ওপৰতে যি 3 মূল নাড়ী আছে, ইৰা, পিংগলা আৰু সুষুম্নাৰ, সেই গোটেই 3টাৰে মিলনৰ স্থান হয়। এই চক্ৰটো যদি এক্টিভ থাকে তেন্তে আপোনাৰ অন্তৰ্দৃষ্টিৰে যিখিনি বস্তু আপুনি চাব খোজে, তেন্তে সেই দৃষ্টি আপোনাৰ মনৰ ভিতৰত ধৰা পৰে। এতিয়া জানো আহক, এই চক্ৰটো যদি বাধাগ্ৰস্ত হয় তেন্তে শৰীৰত কেনেকুৱা ধৰণৰ বেমাৰে দেখা দিয়ে। যদি এই চক্ৰটো বাধাগ্ৰস্ত হয় তেন্তে শৰীৰত চাইনাছ, দৃষ্টিশক্তি, শ্ৰৱণ শক্তিৰ লগত জড়িত যিকোনো বেমাৰে দেখা দিব পাৰে। মাইগ্ৰেন ইত্যাদি ধৰণৰ বেমাৰে দেখা দিব পাৰে। লগতে মগজুৰ তলৰ অংশৰ লগত হ'ব পৰা যিকোনো ধৰণৰ বেমাৰে আপোনাক দেখা দিব পাৰে। এতিয়া মূল কথাটো হ'ল, এই ৰোগসমূহ আঁতৰাবলৈ বা চক্ৰটো বেলেঞ্চ কৰি ৰাখিবলৈ আমি কেনেধৰণে চেষ্টা কৰিম। যিহেতু এই চক্ৰৰ বীজ মন্ত্ৰ ওম, এই ওম মন্ত্ৰ জপ কৰাৰ ফলত আপোনাৰ এই চক্ৰটো সম্পূৰ্ণৰূপে বেলেঞ্চ হৈ থাকিব। লগতে আপুনি এফাৰ্মেশ্যন কিছুমানৰ জৰিয়তেও এই চক্ৰটো আপুনি এক্টিভ বা বেলেঞ্চ কৰি ৰাখিবলৈ পাৰিব। যিহেতু থাৰ্ড আই চক্ৰৰ বীজ মন্ত্ৰ ওম, এই ওম মন্ত্ৰটো ইমানেই পাৱাৰফুল হয় যে ইয়াৰ শক্তিয়ে আমাৰ থাৰ্ড আই চক্ৰ বেলেঞ্চ কৰাৰ লগতে আমাৰ বাকী যিকেইটা চক্ৰ আছে, মূলাধাৰ চক্ৰ, স্বাধিষ্ঠান চক্ৰ, মণিপুৰ চক্ৰ, অনাহত চক্ৰ আৰু বিশুদ্ধ চক্ৰ, এই গোটেইকেইটা চক্ৰকো বেলেঞ্চ কৰি ৰাখিব পৰা যায়। গতিকে ওম মন্ত্ৰ জপ কৰিও আপুনি এই চক্ৰসমূহক সুস্থ কৰি ৰাখিব পাৰে। যিহেতু এই চক্ৰসমূহ এক্টিভ কৰাৰ লগতে বেলেঞ্চ কৰাটো খুবেই প্ৰয়োজনীয়, গতিকে ৰেইকি শক্তিৰ প্ৰৱাহ ঘটায়ো এই আজ্ঞা চক্ৰ বা থাৰ্ড আই চক্ৰক এক্টিভ বা বেলেঞ্চ কৰি ৰাখিব পৰা যায়।